নমস্কাৰ বন্ধু বান্ধৱীসকল মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ বগা চকচকীয়া নাৰিকলৰ লাডু। আপোনালোকৰ ঘৰতে এনেদৰে বনাব পাৰিব। বলকচোন দেখাইছোঁ। একদম সহজতে আপোনালোকৰ ঘৰতে নাৰিকলৰ লাডু বনাই পিনি খাব পাৰিব, যিহেতু এটা বিহুৰ ছিজন হৈছে। মই লৈছোঁ নাৰিকল এটা। নাৰিকলটো কাটি লওঁগৈ এতিয়া মই নাৰিকলৰ ওপৰৰ বাকলিখিনি গুচাই লওঁ। আপোনালোকেও এনেদৰে নাৰিকলৰ ওপৰৰ বাকলিখিনি গুচাই ল'ব, তেতিয়াহে বগা চকচকীয়া নাৰিকল লাডু বনিব। এনেদৰে গোটেইখিনি নাৰিকলৰ বাকলি গুচাই মেলি মই ধুই আনোগৈ। এতিয়াখিনি নাৰিকলখিনি ধুনীয়াকৈ ধুই পিনি সৰু সৰুকৈ কাটি ল'লোঁ মই খৰাহীটোতে। এতিয়া মই এইখিনি মিক্সিত পিচি আনিমগৈ। এইখিনি মই ধুনীয়াকৈ মিক্সিত পিচি ল'লোঁ। এতিয়া মই ইয়াতে চেনি আধা বাটি মিক্স কৰি লৈছোঁ। চেনিখিনি দিয়াৰ পিছত মই ভালদৰে সানি ল'ম। এইখিনি মোৰ সানি মেলি হৈ গ'ল। মই এতিয়া আধা ঘণ্টামান কাৰণে ঢাকি থৈ দিম। এয়া মই আধা ঘণ্টাৰ পিছত উলিয়াই আনিলোঁ। এতিয়া মই গেছতে কেৰাহীখন পাতি লৈছোঁ। আপোনালোকে নাৰিকল লাডু বনাবলৈ হ'লে চফা কেৰাহী এখন ল'ব। গেছটো একেবাৰে কমাই লৈছোঁ। আপোনালোকেও কমাই ল'ব, তেতিয়াহে বগা চকচকীয়া নাৰিকল লাডু বনিব। যদি গেছটো আপোনালোকে বেছি বঢ়াই থৈ দিয়ে তেতিয়া দেৰি যাব পাৰে। এয়া মই দি লৈছোঁ নাৰিকলখিনি। কেৰাহীখনত নাৰিকলখিনি দিয়াৰ পিছত খুব হাতাখনেদি লৰাই থাকিব লাগে, নহ'লে তলৰ পিনে ৰঙা হৈ যাব পাৰে আৰু বগা চকচকীয়া নাৰিকলৰ লাডু নবনিব তেতিয়া। দেখিছেনে মই হাতাখন কেনেদৰে লৰাই আছোঁ? আপোনালোকে এনেদৰে খুব লৰাই থাকিব লাগিব। এইখিনি মোৰ দেখিছেনে অকণমান আঠা আঠা হৈছে। মই এতিয়া নমাই লওঁ। আপোনালোকে এনেদৰে যদি আঠা আঠা হয় তেতিয়া আপোনালোকে নমাই দিব। 10 মিনিটমান এইখিনি ভজাৰ পিছত মোৰ এইখিনি হৈ গ'ল। মই এতিয়া কাঁহী এখনত উলিয়াই লৈছোঁ। এতিয়া মই এইখিনি লাডু বনাই লওঁ। এয়া চাওকচোন আপোনালোকে মই নাৰিকল লাডু বনাই আছোঁ। এনেদৰে গোটেইখিনি মই নাৰিকলৰ লাডু বনাই লৈছোঁ।
এয়া মোৰ নাৰিকলৰ লাডু হৈ গ'ল। চাওকচোন ইমান ধুনীয়া বগা চকচকীয়া হৈছে, অকণমানো ৰঙা পৰা নাই। আপোনালোকেও এনেদৰে ঘৰতে বগা চকচকীয়া নাৰিকলৰ লাডু বনাই পিনি খাব পাৰে। আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।